ধ্বংসৰ গৰাহত এটাৰ পিছত এটাকৈ উদ্যোগ। 25 বছৰে বন্ধ হৈ আছে তিনিচুকীয়াৰ প্লাইউড উদ্যোগ। বন্ধ হৈ পৰিল উত্তৰ পূৰ্বাঞ্চলৰ পলিয়েষ্টাৰ উদ্যোগ। পানীত হাঁহ নচৰা অৱস্থা কৰ্মচাৰীৰ। চৰকাৰে গ্ৰহণ কৰিছে ন ন উদ্যোগ নীতি, কিন্তু বন্ধ হৈ ৰোৱা উদ্যোগসমূহ পুনৰুজ্জীৱিত কৰাত গুৰুত্ব প্ৰদান কৰা নাই। ইয়াৰ জ্বলন্ত উদাহৰণ কাগজ কলকেইটা। কিন্তু আজি আমি আপোনাক জনাব খুজিছো আন দুটা উদ্যোগৰ কথা। চৰকাৰৰ অমনোযোগিতাৰ বাবে নষ্ট কোটি কোটি টকাৰ সামগ্ৰী, অথলে গ'ল দল সংগঠনৰ প্ৰতিবাদ। 1922 চনতে স্থাপন হোৱা এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ প্লাইউড উদ্যোগটোৰ আজি ধ্বংসৰ গৰাহত, বগাহাটীত পৰিণত এইটো উদ্যোগ। 1996 চনৰ পৰাই বন্ধ হৈ থকাৰ পিছতো কোনো এখন চৰকাৰেই উদ্যোগটো পুনৰুজ্জীৱিত কৰাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ নকৰিলে। উদ্যোগ নগৰী ৰূপে খ্যাত তিনিচুকীয়া জিলাৰ বিভিন্ন অঞ্চলত থকা বহু উদ্যোগ ইতিমধ্যে বন্ধ হোৱাৰ ফলত উদ্যোগসমূহত নিয়োজিত হৈ থকা কৰ্মচাৰীসকলে কৰ্মহীনতাৰ বাবে দুৰ্বিষহ জীৱন কটাব লগা হৈছে। যি সময়ত মাল্টিপাৰ্পাছ ট্ৰেডিং চেণ্টাৰ কিংবা ফুড জুচ ফাৰ্ম খুলি কোটি টকা অপচয় কৰিছে, তেনে সময়ত এইসমূহ উদ্যোগ জীয়াই তোলাৰ স্বাৰ্থত চৰকাৰৰ অনীহাৰ অভিযোগ তুলিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ তিনিচুকীয়া জিলা সমিতিৰ সভাপতি পাপু দত্তই। চাওক, ব্ৰিটিছ শাসনকালত 1922 চনত মাৰ্ঘেৰিটাৰ এই উদ্যোগটো, এই প্লাইউড উদ্যোগটো, এ আৰ টি নামেৰে এই প্লাইউড উদ্যোগটো স্থাপিত হৈছিল। তাৰ সমান্তৰালভাৱে এই উদ্যোগটো সুন্দৰভাৱে ইয়াত পৰিচালনা হৈ আছিল। ইয়াৰে আমাৰ থলুৱা, আমাৰ ইয়াতে থকা থলুৱা আমাৰ ৰাইজ, ইয়াৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শ্ৰমিকে ইয়াতে কৰ্ম কৰি সুন্দৰকৈ জীৱন যাপন চলাই নিছিল। যোৱা পঁচিছ বছৰ এই উদ্যোগটো বন্ধ হৈ আছে। এই উদ্যোগটো বন্ধ হৈ থকাত কোনো এখন চৰকাৰে এই উদ্যোগটো পুনৰুজ্জীৱিতকৰণৰ কাৰণে কোনো এখন চৰকাৰে পদক্ষেপ গ্ৰহণ নকৰিলে। এই বিজেপি চৰকাৰখনে পৰিৱৰ্তনৰ কথা কৈছিল আৰু উন্নয়নৰ কথা কৈছিল, উদ্যোগমুখী এখন অসম গঢ়াৰ কথা কৈছিল। কিন্তু আমি দেখিবলৈ পালোঁ, যোৱা 10টা বছৰে আমি দেখিবলৈ পালোঁ যে পৰিৱৰ্তনকামী চৰকাৰখনেও অসমৰ বন্ধ হৈ থকা উদ্যোগসমূহৰ ক্ষেত্ৰত কোনো ধৰণৰ ভূমিকা তেওঁ ল'ব নোৱাৰিলে। ইফালে মুৰব্বীবিহীন উত্তৰ পূৰ্বাঞ্চলৰ পলিয়েষ্টাৰ উদ্যোগ, দৰঙৰ চিপাজাৰৰ এই পলিয়েষ্টাৰ উদ্যোগটোৰ সকলোবোৰ ইউনিট বন্ধ হৈ পৰাত পানীত হাঁহ নচৰা অৱস্থা হৈছে প্ৰাক বসুমী চিন্থেটিক লিমিটেডৰ কৰ্মচাৰীসকলৰ। হয়, এই প্ৰাক বসুমী আমাৰ এই উদ্যোগটো, পলিয়েষ্টাৰ উদ্যোগটো, যোৱা 2020ৰ যিটো লকডাউন হৈছিলে মাৰ্চত, তেতিয়াৰ পৰা সম্পূৰ্ণ বন্ধ হৈ পৰিল। আমাৰ ইউনিয়নৰ তৰফৰ পৰা চৰকাৰৰ লগত বা বিভাগীয় কৰ্তৃপক্ষৰ লগত বহুতখিনি যোগাযোগ হ'ল, বহুত আন্দোলনৰ কাৰ্যসূচীও লোৱা হ'ল। তাৰপিছতে মন্ত্ৰীও আহিলে কোম্পানীলৈকে, যোৱা ডিচেম্বৰতে আহিছিলে। কিন্তু উদ্যোগটো পুনৰ চালু কৰাৰ ক্ষেত্ৰত কোনো মানে পদক্ষেপ লোৱা দেখা নগ'ল, যাৰ ফলত এই যিটো কৰ্মচাৰীখিনি আছিলে, ইয়াতে কৰ্মৰত যিখিনি শ্ৰমিক আছিলে, তেওঁলোকৰ অৱস্থাটোকে দিনে দিনে লাহে লাহে অকণমান অধিক মানে শোচনীয় অৱস্থালৈ গতি কৰিছে। উদ্যোগটোত এতিয়া মৰিশালীৰ নিস্তব্ধতা। 2020 চনতে তদানীন্তন উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে উদ্যোগটো পৰিদৰ্শন কৰি পুনৰুদ্ধাৰৰ বাবে আশ্বাস দিছিল, যদিও সেয়া যেন এতিয়া পাহৰণিৰ গৰ্ভত। উদ্যোগটোৰ কৰ্মচাৰীসকলৰ অনিশ্চিত ভৱিষ্যতক লৈ দৰং জিলা ছাত্ৰ সন্থাই প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। প্ৰাক বসুমীৰ কথাটো আমি চিন্তা চৰ্চা আমি কৰি আছোঁ। আজ মেনেজমেণ্টৰ লগত আগতে টাচত আছিলোঁ, মই এবাৰ আহিছিলোঁ, আপোনালোকে জানে, আপোনালোকো আছিল। আৰু তাৰপিছত মই তেওঁলোকৰ মেনেজমেণ্টক মই মাতি পঠিয়াইছিলোঁ, আৰু মাতি পঠিওৱাৰ পিছত তেওঁলোকে যিদিনা আহিম বুলি কৈছিল নেক্সট সপ্তাহত, তো তাৰ পৰা বম্বেৰ পৰা জনালে যে তেওঁৰ ক'ভিড হৈছে, গতিকে তেওঁ আহিব নোৱাৰে। কিন্তু আল্টিমেটলি তেওঁ নেক্সট সপ্তাহত ঢুকাই থাকিলে, আৰু সেইকাৰণে এটা সমস্যা হৈছে, সমস্যা নোহোৱা নহয়। গতিকে এই ক্ষেত্ৰত চৰকাৰে এটা সিদ্ধান্ত ল'ব লাগিব যে আচলতে এই মেনেজমেণ্টটো আগৰ মেনেজমেণ্টটো থাকিব নে আমি তেওঁলোকৰ মেনেজমেণ্টটো আমি চৰকাৰে আমি ল'ম। গতিকে এই কথাটো এটা থাকিব। গতিকে এই গোটেইখিনি কথা মানে আলোচনা নকৰাকৈ কোৱাটো সম্ভৱ নহ'ব। উত্তৰ পূবৰ এই বৃহৎ উদ্যোগ দুটা পুনৰ উজ্জীৱিত কৰাৰ ক্ষেত্ৰত চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব নিদিলে সম্পূৰ্ণৰূপে নিঃশেষ হ'ব অসমৰ দুটাকৈ গুৰুত্বপূৰ্ণ সম্পদ। মাৰ্ঘেৰিটাৰ পৰা সোণাৰাম কলিতা আৰু মঙলদৈৰ পৰা দেৱবত গোস্বামীৰ ৰিপৰ্ট, DA News+।